আটাইতকৈ ডাঙৰ সমস্যাটো হল ফেসবুকত লিখাটো মই জিমান দেখি কবাত কিবাটা ঘটনা কোনবা অফিসারে যদি খুদিছে আইটো দেউতার নাম কি লগে লগে ফেসবুকত লিখি দিলে মই গুৰখা কাৰণে খুদিছে আৰে 2 মিনিট ৰখ কাখৰ অসমীয়া জনকো একেটা প্ৰশ্ন খুদিছে বঙালী জনকো একেটা প্ৰশ্ন খুদিছে বিহাৰী জনকো একেটা প্ৰশ্ন খুদিছে মাষ্টৰে অংক কৰিব নোৱাৰিলে অসমীয়াটোকো 2 সাত দিব বড়ো জনকো দিব নেপালী জনকো দিব গুৰখা জনকো দিব যদি গুৰখা জনে আহি ফেসবুকত লিখি দিয়ে যে সারে মোক গুৰখা কাৰণে গালি দিলে সেইটোতো ঠিক কথা নহয় পোর্টেলত আবেদন কৰিছে যোৱাবাৰ 7 লাখ মানুহে আবেদন কৰিছিল প্ৰত্যেকজন গুৰখা মানুহৰ কাম হৈছে কোন মানুহে কব পাৰে যে যোৱাবাৰ পোর্টেলত আবেদন কৰা কাম মোৰ হোৱা নাই মাটিবাৰী ঘৰুৱা কাজিয়া থাকিলে বেলেগ কথা এতিয়া এইবাৰ বসুন্ধৰাত সবে আবেদন কৰিছে আমাৰ বা কাম হবনে নহয় হৰি এইবিলাক কলেইটো দালালৰ সৃষ্টি হৈ যায় কব তহঁতৰ কাম নহয় পইচা দে মই কৰাই আনিম মইতো কৈছো বে কোনো ফিকাৰ নোহোৱা কৈ গুৰখাৰ কাম হব কোনো টেনচনে ল'বলগীয়া নাই অ যদি ফৰেষ্টৰ মাটি দখল আছে সেইটোত মোৰো কাম নহয় আপোনাৰো কাম নহয় কিন্তু যদি মাটিত আমি ভোগ দখল কৰি আছো ৰাজহ মাটি তেতিয়া বামুণৰ যেনেকে হব কলিতাৰ যেনেকে হব গুৰখাৰো তেনেকে হব এতিয়া এই কথাটোত আমি চিন্তা কিয় কৰিব লাগে অ বিটিআৰৰ কথাটো বেলেগ ট্ৰাইবেল সমাজক সমাজে কিছুমান ৰাইটছ দিছে এতিয়া দার্জিলিঙতো যাওক ট্ৰাইবেলৰ ৰাইটছটো নন ট্ৰাইবেলে নাপায় সেইটো এটা হল সামাজিক কথা সাংবিধানিক কথা এতিয়া গুৰখাৰ যদি শৰ্মাবিলাকে ট্ৰাইবেলৰ দৰে কিবা ৰাইটছ বিচাৰে সেইটোতো নহব গুৰখাৰ যদি ছেত্ৰী যদি আজি তামাং বা আমাৰ চুব্বা ট্ৰাইবেল হয় বাকী জাতি জনগোষ্ঠী ট্ৰাইবেল নহয় গতিকে ট্ৰাইবেলৰ ৰাইটছটো নন ট্ৰাইবেলে বিচাৰিব নোৱাৰে এইটো এটা বেলেগ চেপ্টাৰ কিন্তু যি অসমীয়া মানুহে ফেচিলিটি পায় একেখিনি মানুহ আজি গুৰখা মানুহে পায় ধুনীয়াকৈ দোকান দিছে বাছ কিনিছে ৰাস্তা লৈছে লাইচেঞ্চ লৈছে এম এল এ হৈছে মন্ত্ৰী হৈছে কোনেওতো বাধা দিয়া নাই গতিকে এই চিন্তাটো আপোনালোকে মনৰ পৰা উলিয়াই দিয়ক আৰু এই চিন্তা যিমানে কৰি থাকিব সিমানে সদায় মনটো বেয়া বেয়া লাগি থাকিব কামত আগবাঢ়িব নোৱাৰিব ফেচবুকত এইবিলাকে লিখালিখি চলি থাকিব আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল ফেচবুকত লিখাটো মই যিমান দেখি কবাত কিবা এটা ঘটনা কোনবা অফিচাৰে যদি সুধিছে আইটো দেউতাৰ নাম কি লগে লগে ফেচবুকত লিখি দিলে মই গুৰখা কাৰণে সুধিছে আৰে 2 মিনিট ৰখ কাষৰ অসমীয়া জনকো একেটা প্ৰশ্ন সুধিছে বঙালী জনকো একেটা প্ৰশ্ন সুধিছে বিহাৰী জনকো একেটা প্ৰশ্ন সুধিছে মাষ্টৰে অংক কৰিব নোৱাৰিলে অসমীয়াটোকো 2 সাত দিব বড়ো জনকো দিব নেপালী জনকো দিব গুৰখা জনকো দিব যদি গুৰখা জনে আহি ফেচবুকত লিখি দিয়ে যে সাৰে মোক গুৰখা কাৰণে গালি দিলে সেইটোতো ঠিক কথা নহয়